হেল্ল' গাইজ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে খবৰ ভাল। আমাৰ খবৰ ভালে। আকৌ নতুন এটা চেলেঞ্জ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল ভাগ্যশ্ৰী ব্লগলৈ। ধুনীয়া ধুনীয়া কমেণ্ট কৰি আছে, ভাল লাগিছে। সকলোৱে ভিডিঅ'বিলাক চাব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আজি আমি ভিডিঅ' বনাই আছোঁ। কমেণ্টটো হ'ল ছিংগিং এণ্ড ন'জ ব্ল'য়িং। সেইটোৰ ওপৰত আমি দুটা ভিডিঅ' দিয়ে আছে আৰু এইটো পাৰ্ট 3 ভিডিঅ'। বলক ভিডিঅ'টোৰ মাজলৈ যাওঁ। লেটছ ষ্টাৰ্ট। বলক তেন্তে ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু দুই এডাল শলা লৈ আছোঁ। বলক তেন্তে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। আৰু মোৰ এইডাল শলা, তোমাৰডাল কৰ? তাইৰো সেইডাল লৈছে। আপোনালোকে ৰিকুৱেষ্ট কৰিব আৰু আমি ভিডিঅ' নবনাম সেইটো কেতিয়াও হ'ব নোৱাৰে। ভিডিঅ' বনাই থাকিম। মোৰ ভয়ে লাগেচোন সিহঁতৰ। সিদিনাৰ দৰেকে ওলাই আহিবি। নাই ধৰে। চকু হৈ গৈছে চাওক। চকু চাওক গাইজ। আজি বেছি মেহনত কৰিব লগা হোৱা নাই কাৰণ অলপ চৰ্দিৰ অনুভৱ হৈ আছিল। মই দেখি যে আনি দিয়া আনিছে। আৰু হেকচি মাৰিব নোৱাৰা।
Guys, musuh ko sa hawak. Dalam sa hawak ko ba YouTube eh. Kini lagi. Karena kenapa nih pada aku udah nulis. Himmat naik ya guys. সুপুর অবস্থা নাই मैं मारो थोड़ी लो ভিডিওটো আজি এইখিনিয়ে আছিল আৰু যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আকৌ নতুন এটা ভিডিওত লগ পাম আজিলৈ বাই বাই সকলোৱে চেনেলটো সাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু শেয়াৰ কৰি দিব
আপোনালোকৰ কমেণ্ট অনুযায়ী আমি ভিডিঅ' বনাম আৰু সদায় ভিডিঅ' বনাই থাকিবলৈ চেষ্টা কৰিম। কমেণ্ট কৰক, কমেণ্ট বক্স খোলা আছে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, কমেণ্ট কৰি থাকিব আপোনালোকে, আমাৰ তাতে আহি থাকিব, আমি আপোনালোকক ভিডিঅ' দি থাকিম। আৰু যোনে যোনে কমেণ্ট কৰে ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ জনাই দিব। আজিলৈ বাই বাই। বাই বাই।